তো আজি আমি ডিছকাছ কৰিম দ্য পটেনচিয়েল ডিউ টু এ পইণ্ট চাৰ্জ যিটো আমি লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ পইণ্ট চাৰ্জ ইন দিছ লেকচাৰ we'll see what is the expression of potential due to a point source. Okay, the most important thing is that the basic difference between electric field and potential is that the electric field is a vector quantity and potential is a scalar quantity. So if you make some kind of calculation using the potential, okay, so then those calculation are very simple compared to the calculation that is done by the electric field. যেতিয়া তুমি স্কেলাৰ বস্তু এটা কেলকুলেশ্যন কৰা তাত কোনো কম্পনেণ্টছ নাথাকে, কোনো তাৰ ডাইৰেকশ্যন নাথাকে, চ' তাৰ কেলকুলেশ্যনবোৰ ইজি হৈ যায়. তো আমি চাম এতিয়া যেতিয়া পটেনচিয়েল ডিউ টু ডাইপল ওলাম, চিমিলাৰলি লাইক ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডাইপল, the same thing will apply, but in this case we don't have to consider the vector components because the potential is a scalar quantity and the calculation makes very easy uh, as it is a scalar quantity. Now let's see what is the potential due to a point source. So now what is the definition of potential? And I already mentioned and I already discussed the definition of potential and potential energy. The definition of potential is that the amount of work done which is required to bring a unit positive charge from infinity to a particular point against the electrostatic force. Okay, so that amount of work done is called the potential. So গতিকে ইয়াত তুমি দেখাব পাৰা এইটো এটা ইনফিনিটি আছে আৰু ইয়াৰ পৰা তুমি এই পইণ্ট পি লৈকে এটা ইউনিট পজিটিভ চাৰ্জ আনিব বিচাৰিছা, তো তাৰ কাৰণে যিখিনি ৱৰ্ক ডান কৰিব লাগিব এগেইনষ্ট দ্য ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ, তো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটো কোনে দিব? এই পজিটিভ যিটো কেপিটেল কিউ চাৰ্জ দেখা পাইছেনে? তো ই আৰু এই যিটো চাৰ্জ এইটো যদি পজিটিভ হয় তো ই সদায় এটা ৰিপালচিভ ফ'ৰ্চ দিব, এটা ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ দিব. তো তুমি ইয়াৰ পৰা ইয়ালৈ যেতিয়া আনিবা তেতিয়া তোমাৰ ইয়াৰ এগেইনষ্টত এটা ৱৰ্ক ডান কৰিব লাগিব, তাকে পটেনচিয়েল বুলি কোৱা হয়. এতিয়া কথাটো হ'ল ছাপ'জ এই চাৰ্জটো তোমাৰ পইণ্ট পিত আহি পাইছে, তো পইণ্ট পিত আহোঁতে ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চ কিমান ধৰিছে? আৰ ডেছ ধৰিছে. তেতিয়া প্লাছ কিউ চাৰ্জটো ইয়াৰ ওপৰত কিমান ফ'ৰ্চ দিব? একৰ্ডিং টু কুলম্ছ ল সেইটো তোমাৰ ইমান হ'ব কিউ ইনটু 1/4 আৰ ডেছ স্কুৱেৰ আৰ ডেছ কেপ. তো 1 কিয় হ'ল? কাৰণ এইটো ইউনিট পজিটিভ চাৰ্জ, চ' কুলম্ছ লত Q1 Q2 আছিলে, তো Q1 এইটো ধৰিলে, Q2 1 ধৰিছোঁ. তো আৰ কেপ ডেছটো হ'ল দ্য ডাইৰেকশ্যন অফ দ্য ফ'ৰ্চ. চ' ডাইৰেকশ্যন অফ দ্য ফ'ৰ্চ কোনফালে থাকিব? তোমাৰ এলং অ' পি, দেখিছানে? এলং অ' পি থাকিব, চ' এইটো ডাইৰেকশ্যন বুজাইছে. তো এতিয়া ছাপ'জ এই পইণ্ট পিৰ পৰা মই এইখিনি লৈ গ'লোঁ, এই চাৰ্জটো পইণ্ট পিৰ পৰা মই ইয়ালৈ যদি লৈ যাব খোজোঁ, এইখিনি ডিছপ্লেচমেণ্ট কিমান? ডেল আৰ ডেছ. ঠিক আছে, তো সেইকাৰণে লিখা হৈছে যে ৱৰ্ক ডান এগেইনষ্ট দিছ ফ'ৰ্চ ফ্ৰম আৰ ডেছ টু আৰ ডেছ প্লাছ ডেল আৰ ডেছ. তাৰমানে ইয়ালৈকেতো আৰ ডেছ আছিলে, আকৌ মই এইখিনিলৈ লৈ গ'লোঁ, তো কিমান হ'ব? ডেল আৰ ডেছ. ঠিক আছে, তো ডেল আৰ ডেছলৈকে যদি মই লৈ যাব বিচাৰোঁ তেতিয়া ৱৰ্ক ডানটো কিমান হ'ব? তো ৱৰ্ক ডান মানে আমি জানো যে টোটেল ফ'ৰ্চ ইনটু মানে ডট প্ৰডাক্ট কিমান হয় ডিছপ্লেচমেণ্ট, হয় নহয়? তো ইয়াৰ পৰা মই এইফালে দিছোঁ, তো ডিছপ্লেচমেণ্টটো এইফালে আছে আৰু ৱৰ্ক তোমাৰ ফ'ৰ্চটো কোনফালে আছে? এইফালে আছে. তো ডট প্ৰডাক্ট যদি কৰোঁ তেতিয়াও তোমাৰ কিমান আহিব? এফ ডট যদি ডি এক্স হয়, এফ ডি এক্স কছ 180 ডিগ্ৰী, তো তেতিয়া তোমাৰ মাইনাছ চাইন এটা আহি যায়. বা যদি এনেও সেইটো মেথমেটিকেল কনচেপ্টৰ পৰা আহে, আৰু যদি এনেও চাওঁ যে তোমাৰ ইলেক্ট্ৰিচিটি ফ'ৰ্চটো কোনফালে আছে? এইটো ডাইৰেকশ্যন আছে, অ' পি ফালে আছে, আৰু তুমি আনিব বিচাৰি আছা এইফালে, তো অবভিয়াছলি যিটো ৱৰ্ক ডান তুমি কৰিবা সেইটো নিগেটিভত আহিব. ঠিক আছে, যদি তুমি বেছি এনে নৰ্মেলি ভাবা, আৰু যদি মেথমেটিকেলি তুমি চাব বিচাৰিছা, দেন অলছ' ইউ কেন ইউজ দ্য ফৰ্মুলা অফ দ্য ৱৰ্ক ডান দেট ইজ গিভেন বাই ডব্লিউ ইকুৱেল টু এফ ডট ডি এছ. অ'কে, so f dot ds means f ds cos theta. Now cos theta is the angle between the force and the displacement. Now you can see if you want to move the charge from this point to this point, so your direction is along this, okay, but the direction of force is opposite to this displacement, so obviously the angle is 180 degree and cos 180 degree that will give you -1. তো সেনেকৈ মানে ভাবিব পাৰা, আৰু নহ'লে তুমি এনেও ভাবিব পাৰা যে মই যিটো ইলেক্ট্ৰিচিটি ফ'ৰ্চ তাৰ অপজিটত কৰি আছোঁ, তো অবভিয়াছলি এইটো কিমান হ'ব? তোমাৰ মাইনাছে হ'ব ৱৰ্ক ডানটো তাৰ এগেইনষ্টত কৰি আছোঁ. সেইকাৰণে ডেল ডব্লিউ কিমান হ'ব? ইয়াৰ পৰা ইয়ালৈ আনোতে ডেল ডব্লিউ কিমান হ'ব? ফ'ৰ্চটো থাকিব, এইটো ফ'ৰ্চ দেখিছা, আৰু ডিছপ্লেচমেণ্টটো ডেল আৰ ডেছ ধৰা হৈছে. ঠিক আছে, ডেল আৰ ডেছ. তো এতিয়া টোটেল ৱৰ্ক ডান কিমান হ'ব যদি এই পি ডেছৰ পৰা মই এই পইণ্ট পি লৈ আনো? ঠিক আছে, ইয়াৰ পৰা যদি ইয়ালৈ মই আনিব বিচাৰোঁ তেতিয়া টোটেল ৱৰ্ক ডান কিমান হ'ব? তাৰমানে ইয়ালৈ আনোতে ফ'ৰ্চটো মই ইয়াত পালোঁ, তো এতিয়া যদি মই ইয়াৰ পৰা ইয়ালৈ আনিব তেতিয়া লিমিটটো ইয়াৰ পৰা ইয়ালৈ ধৰিব লাগিব. এতিয়া যদি মই ফ'ৰ্চটো ক'ৰ পৰা আনিব বিচাৰোঁ, যদি মই দ্য ইউনিট পজিটিভ চাৰ্জটো যদি মই ইনফিনিটিৰ পৰা এইটো পইণ্টলৈ আনিব বিচাৰোঁ, ঠিক আছে, তো তেতিয়া তুমি কিমান ৱৰ্ক ডান কৰিব লাগিব? দেন হোৱাট উইল বি দ্য টোটেল ৱৰ্ক ডান? দ্য ৱৰ্ক ডান উইল বি লাইক দিছ ইজ দ্য স্মল ৱৰ্ক ডান আছিলে, ৱৰ্ক ডানটো ইনফিনিটিটো আৰ হৈ যাব তেতিয়া, কাৰণ ইনফিনিটিৰ পৰা আনিব বিচাৰিছোঁ মই ক'লৈ?
আৰলৈ আৰটো কাৰ ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চ তো ইয়ালৈ মই আনিছোঁ ইনফিনিটি টু আৰ তো তেতিয়া এইটো এক্সপ্ৰেশ্যন পালোঁ তো ডেল আৰ ডেছ আছিলে চ' ইয়াত ডি আৰ ডেছ ধৰিব লাগিব কাৰণ ইণ্টিগ্ৰেশ্যন কৰিছোঁ আমি ডি আৰ ডেছ ধৰিম চ' এতিয়া ইয়াত তোমাৰ কিউ বাই 4/এপচাইলন এইটো এটা কি আছে কনষ্টেণ্ট কোৱান্টিটি চ' ইউ কেন টেক আউটচাইড ত' ডি আৰ ডেছ বাই আৰ ডেছ স্কোৱাৰ তো ইয়াক ইণ্টিগ্ৰেশ্যন কৰিব লাগিব লাইক ডি এক্স বাই এক্স স্কোৱাৰ যিটো ফৰ্মুলা একে তেনেকৈ কৰিব লাগিব তো -1/x আহিব চ' চিমিলাৰলি ইয়াত কিমান আহিব ডি আৰ ডেছ বাই আৰ ডেছ স্কোৱাৰ তো ইণ্টিগ্ৰেশ্যন কৰোঁ কিমান আহে -1/r ডেছ মাইনাছ প্লাছ হৈ যাব চৰি প্লাছ হৈ গৈছে but you have to put the upper limit and lower limit so what is the upper limit that is r and lower limit is infinite so এতিয়া কি হ'ব তোমাৰ বস্তুটো এতিয়া এবাৰ এই আপাৰ লিমিটৰ যিটো ভ্যালু সেইটো r ডেছত বহাই দিম r বহালো তাৰপিছত আকৌ মাইনাছ কৰি লোৱাৰ লিমিটটো বহাই দিলোঁ তো যিকোনো এটা কোৱান্টিটিক তুমি ইনফিনিটি যদি ডিভাইড কৰি দিওঁ সেইটো সদায় 0 হয় আই থিংক ইউ নো এবাউট দিছ and that's why that term will be 0 and only this term exists q by 4/epsilon r so this is the total work done against the electricity force to being a surge to being a unit positive charge from infinity to that point okay and by definition that is the potential so এইটো তোমাৰ potential ঠিক আছে এইটো তোমাৰ কি হৈ গ'ল তোমাৰ potential হৈ গ'ল এই বস্তুটো যেটো এই বস্তুটো তুমি দেখা পাইছা যেটো সেই তোমাৰ কি হৈ যাব মানে potential বুলি ক'ব পাৰি আমি এইটো তোমাৰ potential হৈ গ'ল কাৰণ যিখিনি তুমি work done কৰিব লগা আছিল আনিবলৈ সেইখিনি তুমি ইমান হ'ল তো by definition সেইটো potential so plus q চাৰ্জৰ কাৰণে potential ফৰ্মুলাটো কিমান হ'ব q by 4/epsilon r এটা পাৰ্টিকুলাৰ পইণ্টত ঠিক আছে তো এটা পইণ্টটো ইয়াত আছে পইণ্টটো ডিষ্টেঞ্চ ইয়াৰ পৰা r তো পটেনশিয়ালৰ ফৰ্মুলাটো কিমান হ'ব v মানে আৰু q by 4/epsilon r ঠিক আছে এইটো পটেনশিয়াল নাও আমি চাওঁ এটা বস্তু the potential due to an electric dipole এইটো ইম্পৰ্টেণ্ট তো ইলেক্ট্ৰিক ডাইপল মানে আগতে আমি গম পাওঁ দুটা চাৰ্জ থাকিব অপজিট সেপাৰেট বাই ডিষ্টেঞ্চ টুৱাইছ এইটো দেখা পাইছে ঠিক আছে আৰু মিড পইণ্টটো o হয় তো এতিয়া যে মিড পইণ্ট o হয় আৰু এটা মই পইণ্ট এটা ইয়াত জেনেৰেল পইণ্ট এটা ক্যালকুলেট কৰিছোঁ আমি ইলেক্ট্ৰিক ফিল্ডত ইকুইটৰিয়েল পইণ্ট বা এক্সিয়েল পইণ্ট তাত আমি ক্যালকুলেট কৰিছিলোঁ সো ইয়াত জেনেৰেল পইণ্ট ক্যালকুলেট কৰি আমি জাস্ট কন্ডিশন কিটা বহাই দিম ফৰ ইকুইটৰিয়েল এণ্ড এক্সিয়েল সো এইটো জেনেৰেল পইণ্ট p আছে তো এই মিড পইণ্টৰ পৰা ইয়াৰ ডিষ্টেঞ্চ কিমান r আৰু এই প্লাছ কিউ বাই ডিষ্টেঞ্চ কিমান r1 মাইনাছ কিউ বাই ডিষ্টেঞ্চ কিমান r ধৰাইছে ঠিক আছে তো এতিয়া এইটো তাৰ এংগল থিটা বুলি ধৰিছোঁ তো এংগল থিটা হয় এতিয়া কথাটো হ'ল এই প্লাছ কিউ চাৰ্জৰ কাৰণে ইয়াত তোমাৰ পটেনশিয়াল কিমান হ'ব আৰু মাইনাছ কিউৰ কাৰণে পটেনশিয়াল কিমান হ'ব এই মাত্ৰ যেটো এক্সপ্ৰেছন পাইছো যে প্লাছ কিউৰ কাৰণে কিমান হ'ব q by 4/epsilon r1 আৰু তোমাৰ তেনেকৈ তোমাৰ মাইনাছ কিউৰ কাৰণে কিমান হ'ব ইয়াত মানে মাইনাছ হৈ যাব কাৰণ এইটো তোমাৰ ইয়াত তো স্কেলাৰ কোৱান্টিটি সো যেটো থাকে সেইটো আমি পুট কৰিব লাগিব সো মাইনাছ হৈ যাব তো টোটাল পটেনশিয়াল কিমান হ'ব ডিউ টু দা ডাইপল উই হ্যাভ টু এড দিস টু পটেনশিয়াল টোটাল পটেনশিয়াল কিমান হ'ব v plus q minus v minus q ঠিক আছে তো this will be a total potential এইটো তোমাৰ total potential expression due to a dipole ঠিক আছে but we have to write the potential in terms of dipole moment and some kind of angle okay so that's why এইটো expression অকল থাকিলে নহব এই expression আমি অলপ modify কৰিব লাগিব তো এতিয়া আমি এইটো চোৱা এই বস্তুটো এই আছে ইয়াত তোমাৰ প্লাস q চাৰ্জ এইটো মিড পইণ্ট হয় এই মিড পইণ্টটো ইয়াৰ এংগল থিটা কৰিছে তো এইটো এটা ট্ৰায়াঙ্গল হৈছে হা নট এ ৰাইট এংগল ট্ৰায়াঙ্গল বাট ট্ৰায়াঙ্গল হয় তো ৰাইট এংগল ট্ৰায়াঙ্গলত তুমি কি থিওৰি ইউজ কৰা তুমি পাইথাগোৰাছ থিওৰেম ইউজ কৰা কিন্তু ইয়াত তুমি এটা জিওমেট্ৰি এটা থিওৰি এটা আছে r1 স্কয়াৰ এই স্কয়াৰটো কিমান হ'ব r1 স্কয়াৰ ইকুৱেল টু r স্কয়াৰ প্লাস a স্কয়াৰ ঠিক আছে minus of twice r a cos theta minus of twice r a cos of theta okay তো সেইটো হয় minus of twice r a cos theta তো এতিয়া কথাটো হ'ল কি এই ট্ৰায়াঙ্গলটোৰ কাৰণে কিমান থিটা ইয়াৰ আছে কৰিকে এইটো তোমাৰ হাইপোটেনাস টাইপ হৈ গ'ল r1 স্কয়াৰ ইকুৱেল টু r স্কয়াৰ প্লাস a স্কয়াৰ minus of twice r a cos theta so এইটো জিওমেট্ৰিৰ পৰা গম পোৱা যায় এটা যদি এইটো ৰাইট এংগল ট্ৰায়াঙ্গল হলে থিটাটো কিমান হৈ গ'ল হয় 90 ডিগ্ৰী হৈ গ'লে হয় তো 90 ডিগ্ৰী হলে এইটো cos 90 হৈ গ'লে cos 90 ৰ ভ্যালুটো কিমান 0 হৈ গ'লে হয় তো তেতিয়া তোমাৰ পাইথাগোৰাছ থিওৰেমটো আহি গ'লে হয় ৰাইট এংগল ট্ৰায়াঙ্গলৰ কাৰণে ঠিক আছে তাৰ পৰা আহিছে বস্তুটো একচুয়ালি তো সিমিলাৰলি তোমাৰ যদি r2 স্কয়াৰটো ক্যালকুলেট কৰিব লাগে r2 স্কয়াৰ ক্যালকুলেট কৰোঁতে কোনটো এংগল ধৰিম আমি এই এংগলটো ধৰিম এইটো এংগল ঠিক আছে এই এংগলটো কিমান হ'ব 180 minus মানে থিটা হ'ব কাৰণ দিস লাইন হেজ দ্য এংগল 180 সো এইখিনি যদি থিটা হয় 180 minus থিটা তো একে ফৰ্মুলাটো যদি ইউজ কৰোঁ ইয়াত কিমান হ'ব r2 স্কয়াৰ আহিব এবাৰ কাৰণ থিটাটো ইয়াত আছে তো r2 স্কয়াৰ ইকুৱেল কিমান r স্কয়াৰ প্লাস a স্কয়াৰ মাইনাস অফ টুৱাইস ra cos of থিটা কিন্তু থিটাটো এবাৰ কিমান 180 minus থিটা সো সেই কাৰণে এইটো কিমান আছে তোমাৰ ইয়াত প্লাস হৈ গৈছে কাৰণ cos 180 minus থিটা মানে কি
মাইনাছ কছ থিটা তো মাইনাছ মাইনাছ প্লাছ তো এইটো হোমৱৰ্ক এইটো চাবাচোন কেনেকৈ কৰিছোঁ একদম ইজি হয় অলৰেডি মই কৈ দিছোঁ তো তুমি চাই ল'বা তো এইটো হ'ল R1 স্কোৱাৰ ভেলু এইটো হ'ল R2 স্কোৱাৰ ভেলু ঠিক আছে তো এইকেইটা আমি ভেলু এইকাৰণে ওলাইছোঁ কাৰণ আমি 1/R1 আৰু 1/R2 এই ভেলুকেইটা কেলকুলেট কৰিব গৈ আছোঁ তাৰপিছত আমি ছাবষ্টিটিউট কৰি দিম ইয়াত তো এবাৰ কিমান আছে যদি আমি কণ্ডিশ্যনটো ধৰোঁ যে R ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন A তেতিয়া কি হ'ব যিটো আমি এইমাত্ৰ পালোঁ R1 স্কোৱাৰ তাৰ পৰা তুমি R স্কোৱাৰটো বাহিৰলৈ মানে লৈ আনা ইফ ইউ টেক R স্কোৱাৰ আউটছাইড দেন ইউ উইল গেট 1 মাইনাছ টুৱাইছ এই কছ থিটাটো ইয়াত তোমাৰ R আহি যাব কমন আহি যাব এইফালে A স্কোৱাৰ প্লাই R স্কোৱাৰ আহিব ঠিক আছে R ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন A হয় তো এই টাৰ্মটো কি কৰিব পাৰি নেগলেক্ট কৰিব পাৰি চ' এই টাৰ্মটো তোমাৰ নাইকিয়া হৈ গ'ল এই টাৰ্মটো নাই তো চিমিলাৰলি R2 স্কোৱাৰ কাৰণে যদি ইকুৱেশ্যন আছে তাত যদি আমি এই টাৰ্মটো নেগলেক্ট কৰোঁ তেতিয়া কিমান পাম R স্কোৱাৰ 1 প্লাছ টুৱাইছ কছ থিটা চিম্পল মেথমেটিক্স তো এতিয়া আমি বাইনমিয়েল থিয়ৰিম ইউজ কৰিম তাৰ আগতে R1 স্কোৱাৰ মানে কিমান পালোঁ এইখিনি পালোঁ ন তো R1 মানে কিমান পাম R1 মানে R1 মাইনাছ টুৱাইছ কছ থিটা হাফ মানে এইটো স্কোৱাৰ ৰুট ঠিক আছে R স্কোৱাৰ আছে R স্কোৱাৰটো R হৈ গ'ল তো প্লাছ মাইনাছটো দিয়া নাই অকল প্লাছ ভেলুটো লৈছোঁ আমি ইয়াৰ পজিটিভ ভেলুটো লৈছোঁ তো বাইনমিয়েল থিয়ৰিম মানে কি তোমাৰ এই এতিয়া R1 মানে যদি এইখিনি পালোঁ 1/R1 মানে কিমান পাম 1/R উল্টা হৈ যাব এতিয়া এই হাফটো কি হৈ যাব মাইনাছ হাফ হৈ যাব মাইনাছ হাফ হৈ গ'ল তো বাইনমিয়েল থিয়ৰিমত কি হয় তোমাৰ এইটো এটা 1 মাইনাছ এক্স টাইপ আছে এইটো এন টাইপ আছে তো ইয়াত তোমাৰ এইটোৰ লগত মাল্টিপ্লাই হৈ যায় এই টাৰ্মটোৰ লগত এই পাৱাৰটো মাল্টিপ্লাই হৈ যায় আৰু কিছুমান হায়াৰ টাৰ্মছ থাকে তো হায়াৰ টাৰ্মছবোৰ আমি ইয়াত নেগলেক্ট কৰিছোঁ অকল এইটো টাৰ্ম ৰাখিছোঁ তো এইটো লগত এইটো মাল্টিপ্লাই হৈ গ'লে মাইনাছ মাইনাছ প্লাছ হৈ গ'ল আৰু 2 এটা ওপৰত আছে এইটো 2 তলত আহিব কেনচেল হ'ব তো কিমান থাকিব 1/R1 ইকুৱেল টু 1/R 1 প্লাছ AR কছ থিটা ঠিক আছে ইউজিং বাইনমিয়েল থিয়ৰিম চিমিলাৰলি তুমি R2ৰ কাৰণেও কৰিব পাৰা ছেম থিং 1/R2 মানে কিমান আহিব 1/R 1 মাইনাছ A/R কছ থিটা এইটো তুমি হোমৱৰ্ক চাবা কেনেকৈ একে টাইপতে কৰিছোঁ আমি চ' এইটো 1/R1ৰ ভেলু পালোঁ 1/R2ৰ ভেলু পালোঁ চ' এই দুটা ভেলু আমি ক'ত ছাবষ্টিটিউট কৰি দিম যিটো আমাৰ ইকুৱেশ্যন আছিলে মই কৈছোঁ নহয় এইটো ইকুৱেশ্যন 1 ইয়াত 1/R1 1/R2 আছে নহয় তাত আমি ছাবষ্টিটিউট কৰি দিম ছাবষ্টিটিউট কৰাৰ পিছত কিমান পাম V ইকুৱেল টু Q/4πε টুৱাইছ কছ থিটা R স্কোৱাৰ তো এতিয়া Q ইনটু টুৱাইছ মানে কি ডাইপল মমেণ্ট হয় ডাইপল মমেণ্ট মানে P ধৰিছোঁ আমি কছ থিটা 4πε R স্কোৱাৰ তো আমাৰ ফাইনেলি V ভেলু কিমান পালোঁ P কছ থিটা 4πε R স্কোৱাৰ ঠিক আছে ইয়াক আৰু অলপ মানে আমি হেৰি কৰোঁ ফাইনেলি তোমাৰ পটেনচিয়েল ডিউ টু ডাইপলৰ যিটো জেনেৰেল পইণ্টত এইটো ভেলু এতিয়া আছে কি P কছ থিটাটো কেনেকৈ লিখিব পাৰি P ভেক্টৰ ডট R কেপ লিখিব পাৰি নে নোৱাৰি কাৰণ P ডট R কেপ মানে কি P R cos theta R cap মানে R তাৰ যিটো মেগনিটিউড সদায় 1 হ'ব চ' অবভিয়াছলি দ্যাট উইল গিভ ইউ P cos theta ঠিক আছে তো এনেকৈও এক্সপ্ৰেশ্যনটো লিখিব পৰা যায় ঠিক আছে বাৰু তো আমি এতিয়া পালোঁ কি পটেনচিয়েলৰ ভেলু কিমান পাইছিলোঁ P cos theta 4/ε R স্কোৱাৰ তো এতিয়া এটা ইম্পৰ্টেণ্ট বস্তু এটা আছে যদি ডাইপল এক্সিছত থাকে যদি পইণ্টটো ডাইপল এক্সিছত থাকে তাৰমানে এক্সিয়েল পইণ্টত থাকে তেতিয়া কি হ'ব এইটো ডাইপল হয় ঠিক আছে এই পইণ্টটো যিটো P পইণ্ট যদি এইডাল এক্সিছত থাকে তেতিয়া এই থিটা আৰু এই ইহঁতৰ মাজত এংগেলটো কি মানে কিমান হ'ব যদি পইণ্ট এইফালে 180 ডিগ্ৰী হৈ গ'ল ঠিক আছে যদি এইফালে থাকে তোমাৰ কিমান আহিব 0 ডিগ্ৰী থাকিব হয়নে নাই তো তেতিয়া তোমাৰ কি হ'ব ডাইপল এক্সিছত থাকিলে 0 ডিগ্ৰী বা পাই ডিগ্ৰী হ'ব তো ইয়াত তোমাৰ কিমান হ'ব 0 আৰু পাই 0 হ'লে এইটো পজিটিভ ভেলু হ'ব কাৰণ cos 0 1 আৰু পাই হ'লে মাইনাছ হ'ব তো সেইকাৰণে প্লাছ মাইনাছ P 4/5 R স্কোৱাৰ দুটা ভেলু হ'ব পাৰে তোমাৰ ঠিক আছে এইটো ডিপেণ্ড কৰিব তোমাৰ ডাইপল মমেণ্টৰ যিটো ডাইৰেকশ্যন ডাইপল মমেণ্ট ডাইৰেকশ্যন নিগেটিভ টু পজিটিভ থাকে আৰু যিটো পইণ্টটো কোনফালে আছে ঠিক আছে তো তাৰ আৰু এতিয়া যদি ইকুইটৰিয়েল পইণ্ট লওঁ আমি ইকুইটৰিয়েল পইণ্টটো দিলোঁ ইকুইটৰিয়েল মানে কি তোমাৰ পইণ্টটো ক'ত থাকিব এইটো যদি চাওঁ এই পইণ্টটো ক'ত থাকিব ইয়াৰ একদম ওপৰত থাকিব কাৰণ এই এংগলটো তেতিয়া কিমান হ'ব লাগিব 90 ডিগ্ৰী হ'ব লাগিব যিটো আমি কৰিছিলোঁ তো থিটা তেতিয়া কিমান হৈ যাব 90 ডিগ্ৰী হৈ যাব তো 90 ডিগ্ৰী হৈ গ'লে ইয়াত কিমান হ'ব তোমাৰ P cos theta যিটো আছে এইটো কিমান cos 90 হৈ যাব cos 90 হ'লে কিমান 0 তো V 0 হ'ব চ' ইকুইটেল প্লেনত তোমাৰ কিমান হ'ব পটেনচিয়েলটো 0 হৈ যাব চ' এনেকৈ তুমি কেলকুলেট কৰিব পাৰা যদি তোমাক সোধে যে ফাইণ্ড আউট দ্য পটেনচিয়েল এট এন এক্সিয়েল পইণ্ট তেতিয়া তুমি জেনেৰেল এক্সপ্ৰেশ্যনটো লিখি এই কণ্ডিশ্যনটো বহাই দিব পাৰা তো জেনেৰেলটো তুমি কৰিব পাৰা আৰু যদি কয় ইকুইটেল পইণ্ট তেতিয়া তুমি এই কণ্ডিশ্যনটো বহাই দিব পাৰা তেতিয়া তুমি ফুল মাৰ্কছ পাবা ঠিক আছে তো তিনিটা কণ্ডিশ্যন আহি গ'ল এটা জেনেৰেল পইণ্ট এটা ইকুইটেল পইণ্ট এণ্ড এটা এক্সিয়েল পইণ্ট ঠিক আছে